মই নিজে হাতেৰে তাঁতশালত বৈছোঁ, ইয়া গামোচা। হেল্ল' ফ্ৰেণ্ডছ, মামণি ব্লগ এণ্ড কাটিঙলৈ আপোনালোক স্বাগতম জনালোঁ। তো আজি ৰঙালী বিহুৰ আপোনালোক সকলোকে শুভেচ্ছা জনালোঁ। তো এয়া চাওক, মই ৰাতিপুৱাই এয়া গা চা ধুই আহিলোঁ। গা পা ধুই আহি এযোৰ মুগাৰ সাজ পিন্ধিছোঁ, ৰঙা ব্লাউজ এটা পিন্ধিছোঁ, গলত এই গলপাতা, তাৰপিছত এয়া জোনবিৰি এডাল পিন্ধি লৈছোঁ, কাণত থুৰিয়া পিন্ধি লৈছোঁ। তো বিহু বুলি এইখিনি পিন্ধি ল'লোঁ আৰু। তাৰপিছত আজিৰ দিনটোত আপোনালোকক কি কি কৰিম, আমি বিহুৱান ল'ম, ক'লৈ যাম, কি কৰিম, গোটেইখিনি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ইয়াৰ এয়া চাওক, এয়া পিঠা লাড়ু লৈছোঁ। তো এইবিলাকেদি চাহ খাম, চাহ তাহ খাই আমি ভিডিঅ'টো এনেকৈ কৰি যাই থাকিম, আপোনালোকে চাই থাকিব। তো এয়া চাওক, কালি বজাৰলৈ গৈ এইবিলাক বজাৰ কৰি আনিলোঁ। এইটো ল'ৰাটোৰ বাবে আনিছোঁ আৰু ভাগিনহঁতৰ বাবে এইবিলাক এনেকৈ স্পৰ্টিং ব্লাউজ, গেঞ্জি, তাৰপিছত এই চাদৰ মেখেলা, এইবিলাক বিহুৱান হিচাপে মই বজাৰৰ পৰা আনিলোঁ। এইযোৰা মোক মাহঁতে দিছে, আমাৰ মাহঁতে এইযোৰা চাদৰ মেখেলা দিছে। এয়া চাওক চাদৰ মেখেলা এযোৰা কেনেকুৱা লাগিছে, কমেণ্ট কৰি জনাবচোন। তো এয়া চাওক, এই মই নিজে হাতেৰে তাঁতশালত বৈছোঁ, ইয়া গামোচা। এইবিলাক মই নিজে বৈছোঁ তাঁতশালত, এইবিলাক মই প্ৰত্যেককে এনেকৈ এখন এখনকৈ বিহুৱান দি যাম। এয়া এইখিনি বজাৰ কৰি আনিছোঁ। তো গাইজ, নিজৰ হাতেৰে বিহুৱান এখন তাঁতত বৈ চেনাইক দিয়াটো এটা আমেজে বেলেগ হয়, সেইবাবে মই বিহুৱান কেইখন বোলো। এতিয়া ইয়াত চাওঁ, বিহুৱান কেইখন ধুই দিছোঁ। এয়া বিহুৱানবিলাক ধুই দিছোঁ, তাৰপিছত মই এজন এজনকৈ বিহুৱানবিলাক দি যাম। এতিয়া মই বাইদেউহঁতৰ ঘৰত যাম। তো বাইদেউহঁতৰ বাবে এইবিলাক বিহুৱান লৈছোঁ, মাইনা বাবু ভিনদেউ বাইদেউৰ বাবে। তো তেওঁলোকক এই বিহুৱানবিলাক দিম আৰু আজিৰ দিনটোত কি কি কৰিম গোটেইখিনি আপোনালোকক দেখুৱাম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো গাইজ, বাইদেউহঁতৰ ঘৰৰ পৰা এয়া আহি পালোঁ তেওঁলোকক বিহুৱান চিহুৱান দি। এতিয়া মই যে বিহুৱানবিলাক ধুই দিছিলোঁ, সেই বিহুৱানবিলাক এখন এখনকৈ মই দি যাম। তো চাবচোন, তো এয়া আমি সৰু থাকোঁতে মাহঁতক দেখিছিলোঁ, এনেকৈ এডাল বাৰীৰে বিহুৱানবিলাক গাত দি দি যায়। এয়া মই
এডাল বাড়ি লৈছোঁ আৰু বিহুৱানবিল এজন এজনকৈ দি যাম। দেউতাৰ তোমাৰ অ সুখ হৈছে আৰু বিহুৱানবিলাক তো গাইজ এতিয়া আমি দুপৰীয়া হৈছে এতিয়া আমি জলপান কৰিম। হাতেদি সানি ল'ব লাগে কিহে মিক্স হ'ব মাখানেদি তো গাইজ এয়া চাওক এতিয়া আবেলি হৈছে তো আমি এতিয়া মাহঁতৰ ঘৰত যাম। মাহঁতৰ ঘৰত গৈ তাৰ পাছত আমি মুকলি বিহু চাবলৈ যাম। তো এয়া চাওক সৰু সৰু ল'ৰা ছোৱালীবিলাক এনেকৈ নাচি আছে এনে এনেকুৱা দেখিলে আমাৰো শৈশৱলৈ খুব মনত পৰে আমিও এনেকৈ নাচিছিলোঁ। তো গাইজ এতিয়া আমি মুকলি বিহু চাবলৈ গৈ আছো এয়া গাড়ীৰে গৈ আছো। তো এইখিনি ঠাইতে মুকলি বিহু অনুষ্ঠিত হ'ব তো বহুত মানুহ জম খাইছে কিন্তু এটা পাৰ্টিও এতিয়ালৈকে উঠা নাই তো আমিও ইয়াতে মুকলি বিহু চাম বুলি ৰখি আছো। এটা সমবেত সংগীতেৰে মুকলি বিহু আৰম্ভ কৰিলে এয়া চাওক তাৰপিছত মুকলি বিহু আৰম্ভ হ'বই। উকা হৰ
মুকলি বিহু চাই ঘৰলৈ আহিলোঁ। তো ৰাতিও বহুত হৈছে, ঘৰ আহি পালোঁ এতিয়া। তো ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। বাই বাই।